মৰমৰ ভাইটি ভণ্টিসকল, আজি আমি শিকিম ক্লাছ 1ৰ ইংলিছ কবিতাৰ আবৃত্তি। তেন্তে বলা ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কবিতাটোৰ নাম এ হেপী চাইল্ড। মাই হাউচ ইজ ৰেড, এ লিটিল হাউচ। এ হেপী চাইল্ড এম আই। I laugh and play the whole day long. I hardly ever cry. I have a tree, a green tree, to shade me from the sun, and under it I often sit when all my play is done. এতিয়া শিকিম ইয়াৰ অৰ্থ। কবিতাটোৰ নাম এ হেপী চাইল্ড, এজন সুখী কেঁচুৱা। মাই হাউচ ইজ ৰেড, এ লিটিল হাউচ। মোৰ ঘৰখন ৰঙা, এখন সৰু ঘৰ। এ হেপী চাইল্ড এম আই, এটা সুখী কেঁচুৱা মই। আই লাভ এণ্ড প্লে দ্য হোল ডে লং। মই হাঁহো আৰু খেলো গোটেই দিন ধৰি। আই হাৰ্ডলি এভাৰ ক্ৰাই। মই কেতিয়াবাহে কান্দো। আই হেভ এ ট্ৰী, এ গ্ৰীণ ট্ৰী। মোৰ এজোপা গছ আছে, এজোপা সেউজীয়া গছ। টু শ্বেড মি ফ্ৰম দ্য ছান। মোক ছাঁ দিবলৈ সূৰ্যৰ পৰা। এণ্ড আণ্ডাৰ ইট আই অফেন চিট। আৰু ইয়াৰ তলত মই প্ৰায় বহো। When all my play is done, যেতিয়া মোৰ সকলো খেল শেষ হয়। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।